বর্তমান জিয়াংত কালি ভালোখানা পৰা এই জিয়াং পালোহি আৰু জিয়াঙৰ আমি এখন বুদ্ধা হোটেলত আমি থাকিছিলোঁ ৰাতিটো আৰু এতিয়া আমাৰ মন সদায় মানে এতিয়া গাড়ী কৰি খেলা পাছলৈ আপোনালোকে কষ্ট কৰি কৰি আজি ফাইনেলি আজি আমি আহি পাই গ'লোহি কালিৰ পৰা।
फलक तक चल साथ मेरे, फलक तक चल साथ चल। First time, so we have the sun come. Mommy, put the lock. फलक तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक चल चल वो चौबारे ढूंढे जिनमें चाहत की बूंदे, सच कर दे सपनों को सभी, आए आंखों को नीचे नीचे, मैं तेरे पीछे पीछे चल दूं जो कह दे तू अभी। बहारों के छत हो, दुआओं के गत हो, पढ़ते रहे ये गजल। আমি বাইক লৈ ওপৰলৈ আহিব নোৱাৰিলোঁ আৰু গীতৰ ওচৰ পাবগৈ নোৱাৰিম, কাৰণ অলৰেডি বহুত পৰিলে বেলেগকেইটা আৰু আগলৈ যাব নোৱাৰিম, সেইকাৰণে অলপ খোজকাঢ়ি অলপ আগলৈ আহিছোঁ। বতৰৰ ভিতৰত থকা পানীলৈকে বৰফ হৈ গৈছে আৰু ইয়াত য'ত য'ত পানী জমা হয় ইয়াৰ তলত পানীবিলাক জমা হয়, কিন্তু ইয়াৰ পানী চব বৰফ হৈ যায়। কাৰণ আপুনি নৰ্মেল পানী বুলিবলৈ নাপায়, পানী যদি আপুনি কিনিব বিচাৰোঁ বৰফত গোটা পানী থাকে, চ' আপোনালোকে গৰম পানী কিনিব লাগিব। বাইক লৈ আগলৈ যাবলৈ বহুত অসম্ভৱ আৰু চব ৰাস্তাত লেণ্ডস্লাইডছ পৰি আছে, চ' আমি বাইক লৈ আগলৈ নাযাওঁ আৰু যিবোৰ দেখিলোঁ দেখিলোঁ আৰু ইয়াতে, আৰু আগলৈ যোৱাটো আমাৰ সম্ভৱ নহ'ব। চ' আমি অলপ মই ইয়াতে অলপ আমি এতিয়া খোজকাঢ়ি খোজকাঢ়ি ওপৰলৈ আহি আছো, অলপ দূৰ যাওঁ ভাগৰ লগালৈকে, তাৰপিছত আকৌ গুচি আহিম, কাৰণ বাইক লৈ আহিবলৈ বহুত ভয় লাগিছে, কাৰণ ওপৰত বোলে বৰষুণ হৈ আছে তো আমি কৈছে যে ওপৰত বৰষুণ দি আছে, চ' আমি সেইকাৰণে নগ'লোঁ আৰু।
আছিল গেটটোলৈকে যাবলৈ, কিন্তু ইমান বৰষুণ গেটলৈকে যাওঁতে অসম্ভৱ। গেটলৈ যাবলৈ মন থাকিলে অলপ গৰমতে আহিবলৈ লাগে, কাৰণ এতিয়া বহুত ৰিক্স হয় বাইক লৈ। বৰষুণৰ মাজতে মোক ইমান বগা বগা লাগি আছে নহয়, মানে বৰফে মোক বগাই কৰি পেলালে নেকি ঠিক নাই, আৰু অলপ মই থাকিলে চাগে বৰফ হৈ যাম মই ইয়াতে। অলপ ভালকৈ ফটো চটো উঠিবৰ কাৰণে টুপি চুপি খুলি লৈছোঁ আৰু ঠাণ্ডাটো সহ্য কৰিছোঁ, কাৰণ ফটো নেক্সট টাইম কেতিয়া আহ সেইটো ঠিক নাই। এবাৰ আহিলে মুঠতে গৰম দিনত আহিম, কাৰণ তেতিয়া গেটটোলৈকে যাব পাৰিম, কাৰণ এনেকুৱা বৰফৰ দিনত আহিলে গেটৰ ওচৰলৈকে যোৱাটো বহুত অসম্ভৱ। চকাত প্ৰচেষ্টি বান্ধি কৰি যাবলগীয়া হয়, বহুত ৰিক্স হয়। আমি এবাৰ নাজানো আৰু ক'বলৈ, হ'লেও ইয়াতে বহুত বৰফৰ লগত এনজয় কৰিছোঁ। চাওক চাওঁ বৰফ পিছফালে বৰফ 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 আৰু বৰফৰ মাজতে চাওঁ আমি, आवारगी करता हूँ पर मैं आवारा नहीं, छोड़ा खुला दिल को मगर खुद को बिगाड़ा কৰিমে আৰু। মোৰ কিমান দিন বেমাৰ হ'ব, জ্বৰ কাহ চৰ্দি এইটো ঠিক নহ'ব, বেমাৰটো মোৰ হ'ব। ইমান বৰফত আছোঁ, অকণমান ঠাণ্ডা লাগিলে মোৰ বেমাৰ হ'ব, বেমাৰ গুলি মাৰি বৰফ দিলে চলতে। ইয়াৰ পৰা একদমেই যাবলৈ মন যোৱা নাই, মানে একেবাৰে এইখিনি জেগাই এৰি থৈ যাবলৈ মন যোৱা নাই তললৈ, মানে কিন্তু ইয়াতো আৰু থাকিব নোৱাৰোঁ ইমান ঠাণ্ডাৰ মাজত। মই এটা কথা ভাবি পোৱা নাই, ইয়াত থকা মানুহবিলাকে কেনেকৈ ইয়াত থাকি, মাই গড ঠাণ্ডা, আৰু ইয়াত থকা মানুহবিলাকে আচলতে এক্সপিৰিয়েঞ্চ হৈ গৈছে থাকি থাকি, ইয়াতো আৰু গৰম নপৰে এইবাৰ মানে ঠাণ্ডাই অলপ খোজকাঢ়ি দিওঁতে ঠাণ্ডাটো অনুভৱ হোৱা নাই। বাইকত অহাটো গৈছিলে এতিয়া অলপ ঠাণ্ডাটো অকণমান মানে খোজকাঢ়ি দিওঁতে অলপ কমি আছে ঠাণ্ডাটো, কিন্তু মানে টেম্পাৰেচাৰটো অলপ বহুত কম, ভাগৰ লাগিছে আৰু টোপনি উঠি গৈছেগৈ, আৰু অলপ গৰম গৰম উঠিবৰ কাৰণে মই খোজকাঢ়ি দিলোঁ। কিন্তু মানে এই চিনেৰিবিলাক এৰি থৈ কেনেকৈ ঘৰলৈ যাওঁ তাকে ভাবি আছোঁ, ইমান এটা ভাল লগা চচোন, ইমানটো ভাল লাগা মাই গড। আৰু ইয়াতকৈ আগতো চাগে আৰু ভাল লাগিব, গেটটো চাগে আৰু কিমান ভাল লাগি আছে ঠিক নাই, কিন্তু গেটটো চাবলৈ আশাটো বহুত খাৰাপ। সেইকাৰণে আকৌ আহিম ন
অনুভৱীয়া তোমাৰ কি হৰণ জোনাকি খন দিয়া খেমে কাহি উজাগৰী নিশা তোমাৰ আগমন জোনাকি আকাশ আমি ঠাণ্ডাত গৰম গৰম মোমো আৰু আলু পৰঠা এনজয় কৰিম খাইছা আৰু ন তুমি খাইছা আপোনালোকে ভিডিঅ'টোত প্লিজ লাইক এটা মাৰি দিব।